মেনকা মেনকা বোলো শুনিছা কেঁহা চাহ অলপ বনাই দিয়াচোন কিয় জানো মোৰতো ইমান টিং টিঙাইছে আজি কালি গেলা হাবা খাই লৈছিল নহয় আজি পাইছে মছলাটো লাজ চৰম নাইকিয়া চব নিজৰটো লাজ চৰম একো নাই আমাকো লাজত পেলাইছে ভতিজাজনীৰ বিয়াত নিজৰ মানুহজনে চাকৰি কৰে বুলি অলপ ভিতৰত থাকিম বোলো নাই ভিতৰত থকাটোতো বাদেই কাৰো আগত মুখে ওলাব নোৱাৰো হ'লো ইমান দিনৰ মূৰত পৰিয়ালৰ মানুহখিনিক লগ পাইছোঁ অলপ ফূৰ্তি কৰিলোঁ আৰু তাতনো কি লাজ পাবলগীয়া কথাটো হ'ল কি লাজ পাবলগীয়া কথা হ'ল মানে কি কৰিলে কালি মনত আছে আপোনাৰ কালি খোলালীয়ে কি কবিতা শুনাইছে হা কি শুনাই থৈ আহিছে কালি খোলালীৰ কবিতা কি শুনালোনো তুলসী তালে তালে মৃগ পহু চৰে আৰিয়ানা ডাৰ্লিং তুমি আজিকালি মোৰ লগত কিয় লুকা ভাকু নেখেলা হে আগতে মানে তহঁত দুইটা লুকা ভাকু খেলি ফুৰিছিলি তহঁতক মই কি কৰোঁ চাই থাক নহয় কলিজা শুনাচোন মইনো তাইৰ লগত এনেই ধেমালিহে কৰিছিলোঁ তুমি খং নকৰিবা ধেমালি হা ধেমালি এই মোৰ ডাঙৰ ভনীজনী জাজনী ভাইকটো ONGCত চাকৰি কৰে সেই দেখি আমাৰ মাটোৰ কাৰণে ভাল হ'ব বুলি ভাবি ডাঙৰ ভনীয়ে লৈ আনিছিল আৰু কালি আপুনি কৰা ধেমালিয়ে চব শেষ কৰি দিলে আৰু এতিয়া কেঁহা চাহ খায় হা ছোৱালীজনীৰ জীৱনটো ধ্বংস কৰি এতিয়া কেঁহা চাহ খায় নাখাওঁ যা চাহ তাহ নিজৰ মানুহটোক মানুহ বুলিয়ে গণ্য নকৰে আৰু পৃথিৱীত চাকৰি কৰা ল'ৰা আকাল নাইতো আৰু কি দৰা নাহিব নেকি আজিকালিৰ দিনত ভাল চাকৰি কৰা ল'ৰা এটা পাবলৈ বৰ টান এটা যেনতেন পাইছিলোহে তাকো আপোনাৰ এই বুঢ়া বয়সত বৰকতি ল'ৰাৰ ফলত তাকো হাতৰ পৰা গ'ল কি বৰকতি কথা ক'বলৈ দিছে ছোৱালীয়েনো ডাঙৰ চাকৰি কৰা ল'ৰালৈ বিয়া হৈনো কিডাল হ'ব যিমান যিকোনো মাকৰহে যে সেই ল'ৰাটোৱে যিমানেই ডাঙৰ চাকৰি নিচিনাকৈ ঘৈণীয়েৰ পৰা অনবৰত গালিহে খাই থাকিব লাগিব তাতকৈ জীয়ৰক ঘৰতে বহাই থোৱা এনে এটা নিৰ্দোষী ল'ৰা জীৱনটো ধ্বংস কৰিবগৈ নালাগে এনেও তোমাৰ দৰেই হ'ব মাক চাই জীয়েক বাপেকে এই বয়সত বেলেগৰ লগত গুলু গুলু কৰি থাকক আৰু ছোৱালীক ঘৰতে বুঢ়ী কৰি থওঁ তুমি যে মোক একো বয়সত ধৰি ধৰি কথা কৈ নাথাকিবা যেতিয়া এজনী ধুনীয়া ছোৱালী বিয়া পাতি আনি ঘৰত ভৰাই দিম তেতিয়া গম পাবা যে ভাল পোৱাৰ কোনো বয়সেই নাথাকে বুঢ়া চালা ৰখনেকে বুঢ়া হ'ল বিয়া পতা আশা কৰিবলৈ আহিছে জ্বলিছা ন এতিয়া মই বিয়া পাতি অনাৰ পিছত এনেকৈ জ্বলি থাকিবা দেই তেতিয়া তাই এইকুৰা জুইতে মোৰ কাৰণে চাহ বনাই আনি মোক খুৱাবহি মোক আজি একাপ চাহ খোজাৰ কাৰণেই চাহ নিদি ইমান শুনালে নহয় কথা